সুখী হোৱা তুমি, কাৰণ তোমাৰ সুখতেই মই সুখী। মানিছোঁ কষ্ট দিছোঁ তোমাক, আঘাত দিছোঁ তোমাক, কিন্তু সেই সমান আঘাত কষ্ট তুমিওতো দিছা মোক। মই পিছে সেই আঘাত আৰু কষ্টক সাৱটি ৰখা নাছিলোঁ। মই সাৱটি ৰাখিছিলোঁ মাথো আমাৰ সেই মৰম আৰু ভালপোৱা। দিনে নিশাই মাথো এটাই চিন্তা, ইমান কাজিয়াৰ মাজত আমাৰ সম্পৰ্কটো কেনেকৈ মই ধৰি ৰাখিম। কিন্তু আজি মই হাৰি গ'লোঁ। নোৱাৰিলোঁ ধৰি ৰাখিব আমাৰ সম্পৰ্ক। মৰম বিশ্বাসৰ সেই সম্পৰ্ক আজি হেৰুৱাৰ পথত। কেনেকৈ সহি থাকোঁ কোৱা? পাৰিম দিয়া, চিন্তা নকৰিবা, নিজকে চম্ভালি ল'ব পাৰিম মই। মাথো সুখী হোৱা তুমি, সুখেৰে থাকা, হাঁহিটো হেৰাই যাব নিদিবা, সদায় হাঁহি থাকিবা। এয়াই তোমালৈ মোৰ শেষ কবিতা।